দুপৰিয়া পৰ্যায়ৰ পৰা গৈছিলোঁ তাত মানুহ যথেষ্ট হৈছে কিন্তু তাৰ আগতে মানে যিজন মানে হত্যাকাৰী ইফালেদি পুলিচে লৈ গ'ল তাৰ পাছত জনসাধাৰণ গোট খাই পেলাই তাত মানে সমাগম হৈছে কিন্তু হত্যাকাৰী মানে ঘৈণীয়েকক আৰু জীয়েকক ভিতৰত বেলেগে সুৰক্ষা দি সোমোৱাই থৈ দিছে আৰু পুলিচেও চাও ৰাউণ্ডে মানে বেৰি আছে পাব্লিকক সোমাবলৈ নিদিয়ে আমাৰ পাব্লিকে জুই চুই জ্বলায়ো মানে প্ৰতিবাদ কৰিছে তথাপিতো সোমাবলৈ নিদিলে তাৰপৰা সেইটো পৰ্যায়ত তেনেকৈ গৈ গৈ গধূলি পৰ্যায়ত মানে যেনে তেনে মানে পুলিচে সৰকাই পেলাই সিহঁতক উলিয়াই লৈ গ'ল তেনেস্থলতে মানে সিহঁতে বেং ফাই কৰি দিলে আমাৰ ল'ৰা কিছুমানৰ মানে এটেক হৈছে ঘাইল হৈছে এতিয়া গৈ লখিমপুৰ মানে মেডিকেলত আছে আজি দাবীটো আমাৰ এইটোৱে হ'ল যে হত্যাকাৰীক ফাঁচি দিব লাগে আৰু আমাক আৰু যাব লাগে 144 ধাৰা দি থৈছে সেই ধাৰা উঠাই দিব লাগে কাৰণ ৰাইজে নখ জোকাৰিলে নৈ বয় যেতিয়া পুলিচৰ দাবী তাত নচলিব আমি কোনো পধ্যে মানি ল'ব নোৱাৰোঁ।